নহৰু শুকান জলকীয়া তেলতে ভাজি লৈছোঁ কি বনাই আছোঁ চাই থাকক এইফালে কচু টুকুৰা টুকুৰাকৈ কাটি লৈছোঁ হালধি নিমখ জোখ অনুযায়ী দি দিছোঁ দি পেলাই মই ধুনীয়াকৈ লৰাই লৈছোঁ যাতে হালধি নিমখ আৰু নহৰু কেঁচা জলকীয়াখিনি মিক্স হৈ যায় কচু বুটলি আনিলোঁ জালুকীয়া খাম বুলি এয়া আমাৰ তেলতে শুকান মাছ ভাজিছোঁ শুকান মাছৰ গুড়ি কৰি লৈছোঁ শুকান মাছে আৰু কচুৱে জালুকে আজি জালুকীয়া বনাই খাইছোঁ কেনেকৈ মই বনাই খাইছোঁ তাকে ৰেচিপিটো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ এফালে মই কচুত ধুই টুকুৰা টুকুৰাকৈ কাটি ল'লোঁ লৈ পেলাই এয়া মই তেলতে মাছখিনি সিহঁতি ধুনীয়াকৈ ভাজি দিছোঁ এফালে মোৰ কচু এয়া ধুনীয়াকৈ সিজিয়ে গ'ল আজি একেবাৰে মঠলভাৱে বনাইছোঁ যিহেতু বতৰটো বহুত ঠাণ্ডা জালুকীয়া খাবলৈ মন গ'ল সেইকাৰণে জালুকীয়া বনাই খাইছোঁ এইফালে মই জালুক ঢালি দিলোঁ লগতে জালুক ঢালি আকৌ মই আকৌ লৰাই লৈছোঁ এইফালে মোৰ জালুকীয়া হৈ আছে মই তাতে পানী অকণমান দি পেলাই ধুনীয়াকৈ আকৌ জালুকীয়া জোল অকণমান বনাই দিম তেতিয়াহে খাবলৈ ভাল হয় এইফালে মোৰ পানী ঢালা হৈ গ'ল মোৰ চব্জি পূৰা ৰেডি হৈ গ'ল এয়া কি ধুনীয়া হৈ গ'ল জালুকীয়া এইফালে মই বেঙেনা পুৰি ল'লোঁ বিলাহী গাজৰ বন্ধাকবি চালাদ বনালোঁ আলু বইল কৰি ল'লোঁ আজি ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰিবলৈ নাপাহৰিব